हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial rzktutorial আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে ৰাইজৰ বাবে দুটা সুখবৰ আছে আৰু সেই সুখবৰ দুটা কি কি হেতু কথা আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু আপোনালোকৰ ওচৰত এটা সৰু ৰিকুৱেষ্ট আপোনালোকে এই ভিডিঅ'টো এটা কৈ লাইক কৰি দিব কিয়নো আপোনালোকৰ এটা লাইকে আমাক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায় আৰু এই ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰি দিব কিয়নো আপোনাৰ এটা শ্বেয়াৰে আপোনাৰ আন দুজন বন্ধুৰ যাতে সহায় হ'ব পাৰে তো আহক চাও ভিডিঅ'টোত কি কৈছে এক নম্বৰত কি কৈছে চাওক গুৱাহাটী মেট্ৰ প্ৰকল্প সন্দৰ্ভত বুধবাৰে জনতা ভৱনত গুৱাহাটী নগৰৰ উন্নয়ন মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ উপস্থিতিত ভাৰত চৰকাৰৰ ৰাইটছ নামৰ প্ৰতিষ্ঠান এটাৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় বৈঠকত ৰাইটছে গুৱাহাটী মহানগৰীৰ উপযোগী হোৱাকৈ মেট্ৰ সম্পৰ্কত বিস্তৃত পৰ্যালোচনা দাঙি ধৰে বুলি মন্ত্ৰী ভট্টাচাৰ্যই সংবাদ মাধ্যমক জানিবলৈ দিয়ে তাৰ পিছত আকৌ কৈছে কি যে ভাৰতৰ মেট্ৰ প্ৰকল্পৰ ক্ষেত্ৰত প্ৰসিদ্ধ প্ৰতিষ্ঠান ৰাইটছে ইতিমধ্যে দেশৰ বিভিন্ন মহানগৰত মেট্ৰ প্ৰকল্পৰ কাম সফলতাৰে সম্পন্ন কৰিছে গুৱাহাটীৰ জনগাঁথনি ভূভাগৰ চৰিত্ৰ আদিকে সামৰি প্ৰতিষ্ঠানটোৱে সকলো ধৰণৰ পৰিকল্পনা বৈঠকৰ সময়ত দাঙি ধৰে বুলি মন্ত্ৰীগৰাকীয়ে কয় বৈঠকৰ সময়ত প্ৰতিষ্ঠানটোৱে অসম চৰকাৰৰ ওচৰত মাটিৰ তলৰ মেট্ৰ সেৱা উৰণীয়া হেতুৰে মেট্ৰ সেৱা আদিৰ বিভিন্ন বিকল্পৰ উপস্থাপন কৰিছে বুলি জনা যায় তাহক দ্বিতীয়টো কি আছে গুড নিউজ সেইটো দ্বিতীয়টোলৈ আগবাৰো এটো এক নম্বৰ গল মেট্ৰ সেৱাটো আৰু দ্বিতীয় নম্বৰত ইয়াত কোৱা হৈছে যে প্ৰদূষণ হ্ৰাসৰ লক্ষ্যৰে 4 নৱেম্বৰৰ পৰা গুৱাহাটীৰ ৰাজপথত চলিব বৈদ্যুতিক বাছ হয় ফ্ৰেণ্ড ইয়াত কোৱা হৈছে যে গুৱাহাটী মহানগৰীৰ হোটেল ৰেডিসন ব্লুত অনুষ্ঠিত হোৱা উত্তৰ পূব বৈদ্যুতিক মোবিলিটি সমাৰোহত অংশগ্ৰহণ কৰি অসম ৰাজ্যিক পৰিবহণ নিগমৰ অধ্যক্ষ অশোক কুমাৰ ভট্টৰায়ে 4 নৱেম্বৰৰ পৰা গুৱাহাটী মহানগৰীৰ ৰাজপথত বৈদ্যুতিক বাছৰ চলাচল আৰম্ভ হ'ব বুলি মন্তব্য কৰে পৰিবহণ নিগমৰ অধ্যক্ষগৰাকীয়ে প্ৰথমতে পৰীক্ষামূলকভাৱে 15খন বাছ চলোৱা হ'ব বুলি সমাৰোহত উল্লেখ কৰে তো ফ্ৰেণ্ড আজিৰ ভিডিঅ' ইমানেই আছিল যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো এতিয়াই সাবস্ক্ৰাইব কৰি ৰাখক তো ফ্ৰেণ্ড আজিলৈ ইমানেই